তিনিওগৰাকী সংঘৰ লগত জড়িত। মই মাতৃ দাদা আছে, দাদাই বেছি কথা নকয়, কিন্তু মোক মাত্ৰ এষাৰ কথা কৈছিল, তালৈ নগ'লে তোৰ নহয়নে, এটা ৰিকুৱেষ্ট কৰিছিল। বাই দুজনী সৰু বাইদেৱে কৈছিল, ইমান দিন তই যি কৰিছ সেইটো এৰি কিয় তাত যাব ওলাইছ, নগ'লে নহয়নে। কিন্তু যেতিয়া মোৰ কথা সবিস্তাৰে শুনিলে, মই যেতিয়া মোৰ কথা তেওঁলোকক ক'লে, তেতিয়া তেওঁলোকে কৈছে, যা তোক আশীৰ্বাদ দিছোঁ, তই য'তে থাক তাতে ভালদৰে থাকিবি। দাদা গুৱাহাটীত থাকে, চাৰিদিন আগত আহি কৈছিল, হ'ব দে, তই যি সিদ্ধান্ত লৈছ আমি তাতেই আছোঁ, ময়ো মই তোৰ সভাখনত উপস্থিত থাকিম। দাদা ইয়াত ক'ৰবাত পিছত আছে, মোৰ পত্নীও আহিছে, মোৰ ভগ্নীও আহিছে, বা মোৰ ল'ৰাৰ লগতে ইয়াত অসংখ্য গুণমুগ্ধ আছে। মই আজি সন্মুখত যিখিনি ব্যক্তি বহি আছে, মই বহাৰ পিছত দেখি মই উঠি গৈছোঁ, নলবাৰী অঞ্চলত দুগৰাকী এনেকুৱা ছাৰ আছে, তেখেতসকল কংগ্ৰেছ নে বিজেপি নে এজিপি কোনো নাচায়, সকলোৰে কাৰণে ছাৰ। এজন হ'ল মোৰ অতি শ্ৰদ্ধাৰ ৰমা বৰুৱা ছাৰ, আনজন হ'ল ৰঞ্জন ডেকা ছাৰ। দুইখন নলবাৰীৰ গৰ্ডন আৰু নেবিৰামৰ নাম থকা শিক্ষক। আমি যেতিয়া তেখেতসকলৰ ছাত্ৰ, ক্লাছ টেনৰ ছাত্ৰ, মোৰ মনত আছে, ছাৰে এদিন আমাক ক্লাছত পঢ়াই, এইট ক্লাছ এইটত পঢ়াই, ছাৰে তেখেতৰ মনত নাথাকিব পাৰে, কিন্তু আমাৰ হৃদয় যদি চুই যোৱা কথাটো মোৰ সদায় মনত ৰাখিল। তেখেতে আমাক ইংৰাজীৰ গ্ৰামাৰ সুধি আছে, মই পঢ়াত অতি কেঁচা আছিলোঁ, নোৱাৰোঁ, নোৱাৰাৰ কাৰণে কাষত ছাৰৰ ফালে চাই থাকোঁ, চাই থাকিলে ভাবি ছাৰি জানে নেকি, মোক একো নুসুধে। কিন্তু বহুতো সুধিছিল, নোৱাৰিলে, শাস্তি দিয়া নাই, ক্লাছৰ শেষত ওলাই গৈ আৰু ঘূৰি আহিছে, এই আজি কি চিনেমা চলি আছে, সেইদিনো আছিল শুক্ৰবাৰ, আজিও শুক্ৰবাৰ। যেতিয়া তেখেতে সুধিছিল আজি কি চিনেমা চলি আছে, আগৰ দিনত শুক্ৰবাৰে চিনেমা ৰিলিজ হয় নেবিৰামৰ কাষতে ভাৰতীয় টকিজ, দুজনমানে ক'লে, ছাৰ অমুক চিনেমাখন চলি আছে, তেখেতে কৈছিল, চা তই চিনেমাখনৰ নাম যেনেদৰে মুখস্থ ৰাখিছ, যদি পঢ়াত অকণমান মনোনিৱেশ কৰা, তই নিশ্চয় সফল হ'বি। সেই কথাটো মই আজিও মনত ৰাখিছোঁ, সেইকাৰণে যে হয় মই পঢ়াত কেঁচা আছিলোঁ, কিন্তু মই নকল কেতিয়াও কৰা নাছিলোঁ, মই অন্যৰ আশ্ৰয় কেতিয়াও লোৱা নাছিলোঁ, আৰু সেইকাৰণে ছাৰসকলে মোক আজিও তেখেতসকলে মৰম কৰে। আৰু মই যদি এই সিদ্ধান্তটো তেখেতে জানিছে, তেতিয়া মোক নিজে ফোন কৰি ৰজক ডেকা ছাৰেও মোক আশীৰ্বাদ দিছে, ৰমা বৰুৱা ছাৰেও মোক আশীৰ্বাদ দিছে।